এই মুহূৰ্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ অতি সুখবৰ। অৱশেষত প্ৰকাশ কৰা হৈছে প্ৰজ্ঞান ভাৰতী স্কুটি আঁচনি 2022ৰ বাবে যোগ্যতাৰ নিৰ্ধাৰিত চৰ্ত। উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰীসকলৰ লগতে এবাৰ ছাত্ৰসকলকো প্ৰদান কৰা হ'ব স্কুটি। আৰু ইয়াৰ বাবে ছাত্ৰ-ছাত্ৰীসকলৰ মোবাইলত ইতিমধ্যে SMS অহা পৰিলক্ষিত হৈছে, SMS আহিব ধৰিছে। উল্লেখ কৰিছে, ইউ আৰ ৰিকুৱেষ্টেড টু এটেণ্ড দ্য ইনগুৰিয়েল ডিষ্ট্ৰিবিউচন চেৰিমনি অৱ দ্য স্কুটি আণ্ডাৰ প্ৰজ্ঞান ভাৰতী স্কিম 30 নৱেম্বৰ 2022 খানাপাৰা। আৰু খানাপাৰাত অনুষ্ঠিত হ'ব 30 নৱেম্বৰৰ পৰা স্কুটি বিতৰণ কৰা হ'ব। আৰু ইয়াৰ যি ইনগুৰেশ্যন চেৰিমনি প্ৰগ্ৰাম অনুষ্ঠিত কৰিব, ইয়াত উপস্থিত থাকিবৰ বাবে এই SMS আহিবলৈ ধৰিছে। আৰু এইবাৰ কি কি ডকুমেণ্টছ লাগিব এই স্কুটিৰ বাবে জনাই দিব বিচাৰিছো। ছাত্ৰ ছাত্ৰীৰ এডমিট কাৰ্ড, ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, মাৰ্কশ্বিট, পাছ চাৰ্টিফিকেট কাউঞ্চিলে যি প্ৰভাইড কৰিছে, লগতে কলেজ ID প্ৰুফ বা লিভিং চাৰ্ট, লগতে পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ 2 কপিজ, পান কাৰ্ড বা বাৰ্থ চাৰ্টিফিকেট, আধাৰ বা ভোটাৰ ID, লগতে পেৰেণ্ট আধাৰ বা ভোটাৰ পান কাৰ্ড, এইসমূহ ডকুমেণ্টছ প্ৰয়োজন হ'ব। আৰু আপোনাক ডিলাৰত এইসমূহ ডকুমেণ্টছ প্ৰভাইড কৰিলে আপুনি স্কুটি লাভ কৰিব পাৰিব।